আৰু 12 বছৰ হ'ল, 12 বছৰে বনাই আছো জাপি। বিহু আহিলে কেনেকুৱা ব্যস্ততা? বিহু আহিলে বহুত ল'ৰা ছোৱালী তাৰমানে বহুত ব্যস্ততা, খাবৰ হেৰি কৰিবৰ শুব হেৰি শুবৰ তাৰমানে টাইম নাই, তাৰমানে জাপি কৰিব লাগে, বহুত জাপি বেলেগত দিব লাগে, তাৰপিছত নাচনীবিলাকে ঘৰৰ পৰা আহি লৈ যায়, তাৰপৰা এনেকৈ মিটিং চিটিঙত দিয়া হয়। জাপি যিহেতু সন্মানৰ প্ৰতীক বুলি কয়। কি কি জাপি বনায়? ফুলাম জাপি আৰু ফুলাম জাপি বনাওঁ, তাৰপিছত হাউলা জাপিটোও বনাওঁ, কিন্তু সেইটো সেনেকৈ বনাব নাই, আমাৰ ফুলাম জাপিটোৱে। বিহুৰ সময়ত বেছিকৈ বিহুৰ সময়ত বেছিকৈ ব্যস্ততা, আমি বেজ জাপিটো বনাওঁ বেছিকৈ আৰু প্লেটটো বনাওঁ। ইয়াত কিমানমান গাঁৱৰ মানুহে বনায়? গাঁৱৰ প্ৰায় মানুহে বনায়ে। ইয়াত কেইখনমান গাঁৱৰ মানুহে বনায় জাপি? এতিয়া আমাৰ ছয়খনমানে বনায় ইয়াত, কদ্দেতলা, তাৰপিছত সূতাৰকুচি, তেৰেচিয়া, বালামকুচি, তিলানা, এইবিলাকত জাপি বনোৱা হয়। এতিয়া এই জাপিবিলাক যাব আপাৰ আসাম, যোৰহাট, শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া, গোলাঘাট, এইবিলাক গুৱাহাটী, এইবিলাকত তাৰমানে বিক্ৰী হয়। কি কি সামগ্ৰী ব্যৱহাৰ কৰা হয় ইয়াতে? টকোপাত, বাঁহ, তাৰপিছত আপোনাৰ চুমকি, আঠা, লেচ, এইবিলাক লাগে। আৰু কিমানমান বনোৱা হৈছে বৰ্তমান? এইবাৰ মোৰ 1000মান তৈয়াৰ কৰিছোঁ। কিমানখন গাঁৱৰ মানুহে ইয়াত কাম কৰে? ইয়াত ইয়াতে প্ৰায় 5খন গাঁৱৰ মানুহে জাপি তৈয়াৰ কৰি আছে বৰ্তমান। এইবেলি কিমানমান হ'ব গোটেইখিনি গাঁৱত? এতিয়া কিমান হয় তেওঁলোকে মানে জানিব, এতিয়া মোৰ হেৰিটো মই কৈছোঁ, মোৰ 1000মান হ'ব। বাকী এনেকৈ তেওঁলোক বহুতে মানে এইবিলাক ঘৰে ঘৰে বনাই আছে। ইয়াত যে আপোনালোকে কিবা সুবিধা পাইছেনে চৰকাৰীভাৱে? চৰকাৰীভাৱে একো পোৱা নাই, যিবিলাক চৰকাৰে দিছিলে এই 10,000 কোটি টকা আৰ্থিক সাহাৰ্যত আমি নাপালোঁ, যিবিলাকে নবনাই সেইবিলাকে পাইছে। নতুন প্ৰজন্মই আপোনালোকৰ শিল্পটোক আদৰি লৈছিলে। এতিয়া আমাৰ ল'ৰা ছোৱালীকো এইবিলাকত জড়িত কৰিছোঁ, এনেকৈ চলি আছে বৰ্তমান। ল'ৰা সৰু ল'ৰা ছোৱালী এইবিলাক মানে উৎসাহ দি আছোঁ আমি। আপুনি কিমান বছৰ? মই এতিয়া প্ৰায় 30 বছৰ হ'ল মোৰ। 30 বছৰ